দেহা তুমি থাকিবা দেই, মই কামলৈ যাওঁ। অহাৰ পিছত মই তোমাৰ লগত খেলিম। এতিয়া তুমি মাৰ লগতে খেলা দেই, মই কামলৈ যাওঁ। নাযাব না দেউতা, আজি অকণমান মোৰ লগত খেলা না দেউতা, থাকা না আজি। আহা দেহা, মই আছো নহয়, মোৰ লগতে খেলিবা। আহা, ভিতৰলৈ যাম আহা। দেহা, তুমি দিনটো বহুত খেলিলা, এতিয়া অকণমান শোৱা, ৰেষ্ট লোৱা, পিছত আকৌ খেলিবা হ'ব। মই বৰমাহঁতৰ ঘৰৰ পৰা আহোঁগৈ। হ'ব মা। এইবুলি অনিমাই নিজৰ জীয়েকক খুৱাই বাহিৰলৈ ওলাই যায়। সন্ধিয়া সময়ত ৰঞ্জিতে পথাৰৰ কামসমূহ কৰি ঘৰলৈ যেতিয়া উভতি আহে, আহি তেওঁ নিজৰ পত্নীক বিচাৰে আৰু পত্নীক নাপাই ৰঞ্জিতে নিজৰ জীয়েকৰ ওচৰলৈ যায় আৰু জীয়েকক সোধে, দেহা, মাই ক'ত গ'ল? মাই যে ঘৰত নাইকিয়া, তুমি জানা নেকি মাই ক'ত গ'ল? জানা যদি মোক কোৱাচোন। দেউতা তুমি আহিলা? মায়ে বৰমাহঁতৰ ঘৰত যাম বুলি কৈছিলে, মোক খুৱাই থৈ পেলাই। বৰমাহঁতৰ ঘৰতে আছে নেকি? হ'ব দিয়া। পিছদিনা ৰাতিপুৱা ৰঞ্জিতে নিজৰ জীয়েকক মাতে। দেহা, দেহা, তুমি এফালে আহাচোন। দেউতা, গৈছোঁ ৰ'বা অকণমান, মই গৈ আছোঁ। কি হ'লনো দেউতা, ইমান যে মোক মাতিছা, ক'লৈ যোৱানো? ব'লা, তুমি ঘৰত অকলে থাকিব নালাগে, মোৰ লগত ব'লা। হ'ব দিয়া, সুধিছোঁহে মই তোমাক, কিয়নো ইমান খং কৰিছা? দেউতা, তুমি যে মোক ওলাবলৈ কৈছা, মাক বিচাৰি যাবা নেকি? মায়েনো ক'লৈ গ'ল দেউতা? দেহা, মায়ে নাই নহয়, মায়ে আকাশৰ তৰা হৈ গ'ল দেহা। সেইবুলি কৈ ৰঞ্জিতে নিজৰ জীয়েকক লৈ ঘৰৰ পৰা কামৰ সন্ধানত ওলাই আহে। তেখেতে গাঁৱৰ ইমূৰৰ পৰা সিমূৰলৈকে কাম বিচাৰি নাপাই তেওঁলোক এঘৰ মানুহৰ ঘৰত সোমায়গৈ আৰু মানুহ ঘৰত তেওঁলোকে মাত লগায়। দাদা, দাদা, ঘৰত আছেনে কোনোবা? হয়, কোনে ক'লেনো? কোননো? মই আপোনালোকক চিনি পোৱা নাই, কোন হয়নো আপোনালোক? দাদা, ঘৰত কোনো নাই কাৰণে মই মোৰ এই সৰু ছোৱালীজনীক লৈ আহিছোঁ। ক'তো কাম পোৱা নাই, আপুনি মোক কাম এটা কৰিবলৈ দিয়কচোন আজিৰ কাৰণে। হ'ব বাৰু, কিন্তু তেখেতৰ মাকনো ক'লৈ গ'ল? মাকে মানে কালি। কোন আহিছেনো? তুমি যে ইমান দেৰি কৰিছা বাহিৰত আহি, কোন আহিছেনো? দেউতা চোৱা না, এজনী আমাৰ মা হয়, চোৱা না, চোৱাচোন। দেহা, এয়া তোমাৰ মা নহয়, তোমাৰ মা নাই। মই তোমাক কালিয়ে কৈছোঁনে নাই, তোমাৰ মা নাইকিয়া। তোমাৰ মা আকাশৰ তৰা হৈ আছে, তোমাৰ মা ইয়াত নাই নহয়, কেনেকৈ ইয়াত বিচাৰিলে পাবা? ব'লা আমি ঘৰত যাওঁগৈ, আমি কাইলৈ কাম কৰিব আহিম ব'লা। মাকক দেখি জীয়েকে চিঞৰাৰ কাৰণে ৰঞ্জিতে সিহঁতৰ ঘৰত কাম নকৰাকৈ ঘৰলৈ বুলি নিজৰ জীয়েকক লৈ গুচি আহে।